পঞ্চাশ শতাংশ নহয় মহানগরীত এশ শতাংশ বৃদ্ধি বাছ ট্রেকারৰ ভাড়া। চিটি বাছত উঠিলেই 10 টকা, মেজিকত 20 টকা দিব লাগিব যাত্রীয়ে। অহা 1 ছেপ্টেম্বৰত আন্তঃজিলা যাতায়াত খুলি দিয়াৰ লগে লগে বাছৰ ভাড়া 50% বৃদ্ধি কৰা হ'ব বুলি সদৌ অসম পৰিবহণ সন্থাই ঘোষণা কৰিছে। কিন্তু পৰিবহণ সন্থাৰ ঘোষণাৰ বহু আগৰে পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে মহানগৰীত 100% ভাড়া বৃদ্ধিৰে চলি আহিছে বাছ অথবা ট্ৰেকাৰসমূহ। 15 টকা ল'ব লাগিছে, মানে এই লকডাউন ভিতৰত ডাবল কৰি আছে। মানুহটো ভয় আছে এক্সট্ৰা কৰি, আগতো 4 জন জেগাত 2 জন ভয়, এতিয়া 3 জনৰ ভয় 4 জনৰ ভয়, আৰু ভাড়াটো ডাবল লৈ আছে, ভাড়া কমিব লাগে। লকডাউনৰ পৰা মহানগৰীত বৃদ্ধি হৈছে মেজিকৰ ভাড়া। শাৰীৰিক দূৰত্ব বজাই ৰখাৰ নামত বৃদ্ধি ভাড়া। অৱশ্যে গুৱাহাটী মহানগৰীৰ কোনো এখন চিটি বাছ অথবা মেজিকৰ চালকে নামানে কোভিডৰ কোনো নীতি নিয়ম। পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ বাবে বৃদ্ধি হৈছে ভাড়া। ইন্ধনৰ মূল্য কমিলেই ভাড়া কমাৰ সম্ভাৱনা। আমিতো 5 জনৰ মানুহ ল'লোঁ, মই সেইকাৰণে তো 5 জনৰ মানুহ আনিলে 20 টকাকৈ ভাল হ'ল, তাৰপৰা 1 টকা দিলে। তেলৰ দামটো কমাই দিয়ক আপোনালোকে, তেলৰ দামটো যদি হৈ আছে এতিয়া সেইটো যদি 10 টকাকৈ ভাড়া লওঁ আমি চলিম ক'বা কওক আপোনালোকে। 90 টকা লিটাৰ যদি আপুনি 5 জন মানুহ লৈ যাওঁ 50 টকা পাওঁ তেতিয়া আমি চলিম কি কওক আপোনালোকে। অত্যাৱশ্যকীয় দ্ৰব্য সামগ্ৰী আকাশলংঘী মূল্য বৃদ্ধিৰ সমান্তৰালকৈ বাছ আৰু মেজিকৰ ভাড়া বৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণ ৰাইজক। আগতে 10 জন মানুহ লৈছিল 10 টকা কৰি 100 টকা হৈছিল সিহঁতৰ, এতিয়া আজিকালি 5 জন মানুহ লয় 20 টকা কৰি 100 টকা। কিন্তু ইয়াৰ মাজে মাজে ড্ৰাইভাৰবিলাকে বেছি মানুহ উঠাই লয়, আমি অবজেকশ্যন কৰিলোঁ সেইটো নশুনে। ক'ভিডৰ নীতি নিয়ম নামানে বহুতেই নামানে, জবৰদস্তি কৰে, 3 জন 4 জন কৰি মানুহ উঠাই লয়, এইটো কৈছোঁতো মানি চলিব লাগে নামানে। ভিডিঅ' জাৰ্নেলিষ্ট ধনজিতৰ সৈতে গুৱাহাটীৰ পৰা আজাদ জাকাৰিয়াৰ ৰিপৰ্ট, নিউজ টাইম অসম।